Each of you should give what you have decided in your heart to give, not reluctantly or under compulsion, for God loves a cheerful giver. Good morning, viewers. আজি ফুজিৰ লগা নিউজ শুরু না করা আগে দিবলে আমি সব লগা দিবি একটা রিকুয়েস্ট আর একটা অ্যাপিল করলে মন যায় না থাকা দেয় কোন দিলে মহিলা সাথী লাগা পাই একজন কোন খালি 15 সাল লাগা আছে কোন লাগা নাম নিমা তামাং গই না থাকা ধুলে তাই দু ইতিয়া বেশি পিয়া হালাতে আছে কিনা জানলে পাইছে তাই দুলে লাইম ফোমা কই না থাকা বিমার কোন দুলে একটা ক্যান্সার নিচনা আছে আর ইতি দুলে কোয়া নিচনা বন মেরো খান লাগা আছে কিনা বি জানলে পাইছে আৰু তাই দিতে নোটিছ দিবলৈ ট্ৰিটমেণ্ট খান ভাল কৰিব নাপাৰি কিনা কলকাতাতে যোনটো বুলি টাটা মেডিকেল চেণ্টাৰ দিবলৈ যাই নাছে কিনা খবৰ পাই নাছে ঈদ ওপৰত বুলি আনলা ফেমিলি খান প্ৰভি মোকে ৰিকুৱেষ্ট কৰি কিনা আমাৰ পৰা কিমান পাৰিব পাৰ্চনেলি বুলি একটাকা একটাকা কৰোণা বুলিবি ভিউৱাৰ্ছ খান আমাৰ লগা ফেমিলি মেম্বাৰ্ছ খান দিবলৈ 1 লাখ বি পঞ্চল আছে চলা মৰম আৰু যদি আমাৰ লগা ভিউৱাৰ্ছ খান পৰা চব পৰা একটাকা একটাকা খান হ'লেবি 10 টকা 10 টকা দিলে দিলে আমাৰ পৰা একটা বেছি ডাঙৰ এমাউণ্টটো কণ্ট্ৰিবিউট কৰিব পাৰিব কোৱাৰ নিচিনাই দিলে একো ফৰ্চফুলি নহ'লবি একো কম্পালচৰি কৰি নাথাকালা নহয় হ'লেবি যদি আপুনি দিবলৈ মন থাকিলে তো আপুনি হ'লে ডিছপ্লেতে কোনটো নম্বৰ ফ্লেছ কৰি আছে এই দিবলৈ আপুনি মৰম আৰু প্ৰাৰ্থনাৰ পৰা 10 টকা 20 টকা নহ'লেবি আপুনি কিমান পাৰিব ইমান কণ্ট্ৰিবিউট কৰি দিছে বুলি তো আমাৰ পৰা একজন মানুহৰ লগত লাইফ ছেভ কৰিব পাৰিব কিনে আমাৰ পৰা একটা বেছি ডাঙৰ আশা ৰাখি না ভিউৱাৰ্ছ খান লগত এইটো খবৰ বি কৰি দিম আজি ফুজিৰ খবৰ দিলে শুরু করব সবচেয়ে আগে খবর আই থাকা দিলে একটা ব্রিটিশ ইনফ্লুয়েন্সার তাই দিলে স্পেন লাগা কান্ট্রিতে ইদু যোন একটা ব্রিজ পড়া বলে গিরি যাচ্ছে কিনা কোয়াছে রিপোর্ট লাগা হিসাব দিলে তাই পড়া তো সোশ্যাল মিডিয়াতে কন্টেন্ট খান বানাবলে তাই বলে ব্রিজ লাগা উপরে যাই না থাকি কোয়াছে আর ইদু ব্রিজ পড়া তাই গিরি কিনা তাই লাগা জান যাইছে কিনা খবর পাই আছে এতে তাই দিলে 26 সাল লাগা থাকছে আর তাই লাগা নাম তো লিউইস স্টেভেনসন কই না থাকছে তাই দিলে যোন স্ট্রাকচার্স খান লাগা উপরে যাই কিনা একো সেফটি গিয়ার খান না লাগাই কিনা বলে এনেকা তাই বড় আলাগ আলাগ জায়গা পর ক্লাইম করি বলে বেশি এনেকা কোশিস করি কিনা বি কো আছে কিন্তু বলে তাই বড় এতে কন্টেন্ট বানাই থাকি বলে মানে ভিডিওস খান দোহান বানাই থাকি বলে বলে তাই বড় এতে ব্রিজ লাগা উপরে যাই থাকা মেদে ইদু বিয়া হাতসা হই কিনা তাই লাগা জান যাই সে কই না খবর আই থাকা তো আপনি গান সফট কিবি জানা দিয়েছে যা কালি লাগা শাম 3 বজে নিচনা দিলে আগরতলা মুম্বাই LTT সুপারফাস্ট এক্সপ্রেস লাগা ট্রেন দিলে ডিমা হাসাও ডিস্ট্রিক্ট লাগা ডিবো লং কইনা থাকা ওসর দিলে এইটু ট্রেন পড়া দো আচানক পড়া যোন দাহা লাগা লিক থাকে এইটু লিক পড়লে দি রেল হইছে কেন কোয়াছে মানে লিক পড়লে বাহার দিলে কেন কোয়াছে এইটু হাতসাতেই 5টা কোচেস খান দিলে এইটু যোন ডি রেল হয়ে কিনা আছে আর এতে ইঞ্জিন বি ইনক্লুডেড থাকিছে মানে ইঞ্জিন বি সামিল থাকিছে কোয়া আছে 5টা কোচেস লাগা মাজতে একটা তো ইঞ্জিন থাকিছে কিনা কোয়া আছে এইটু বলে কোয়া নিচিনা ট্রাস্ট দিয়ে লাগা শাম 3 বজে নিচিনা লাগা হাতসা আছে ইয়াতে এইটু যোন বোলে ডি রেল মেন হয়ে কিনা বেশি প্যাসেঞ্জার্স খান দিলে স্ট্রেন্ডেড হয়েছে মানে ফাঁসি যাই কিনা আছে কিনা বি কোয়া আছে কিন্তু বলে ক্যাজুয়ালিটিস খান মানে মানুহ খান কোন বি মোড়া লাগা এইটু খান লাগা দিলে একো বি খবৰ নাই কিনা বি জানালে পাইছে এইটো কেনেকা কৰি কিনা ট্ৰেইন লগা এইটো হাদছা হৈছে এইটো হাদছা লগা মেইন কাৰণটো কি আছে এইটো দিলে এতিয়া বেছি কোন বি জানিবলৈ পাৰি কিনা নাই আৰু এতিয়া অফিচিয়েলছ খান পৰা দিলে যোনটো প্ৰচিডিংছ খান কৰি না ইনকুৱাৰী খানটো কৰি আছে কি না খবৰ আহি থকা দিলে আপুনি খান চব কেবি জনাই দিছে তেলেংগানা লগা মেদাক ডিষ্ট্ৰিক্ট লগা জেগা দি বুলি ইয়াতে একটা ফেমিলিৰ পৰা 7জন মানুহ খান দিবলি কাৰ একটা লগতে ট্ৰেভেল কৰি থকা মেদি মানে গাড়ী একটা লগা ভিতৰতে ট্ৰেভেল কৰি থকা মেদি বুলি তাই খান লগা গাড়ীটো অভাৰটাৰ্ণ হৈ কিনা 7জন মানুহ খান ছেম ফেমিলি মানে একটা ফেমিলি ৰ'লে তাখন চবেই মৰি যাইছে কিনা জানিবলৈ পাইছে এইটোলে পুলিচ খান পৰা যা কালি লগা দিনটো খবৰ কৰিছে আৰু তাহান পৰা কৈছে কি এইটো হাদছা দিলে ৱেডনেছডে লগা দিনটো হৈছে কিনা জানিবলৈ পাইছে ইয়াতে এইটো ফেমিলি খান দোকোন দিলে ভীমলা ঠাণ্ডা গৈনা থকা এৰিয়া দিলে বহি থকা মানুহ খান আছে কিনো কোৱা আছে আৰু তাহান দিলে টুপ্ৰান্তে এইটো জেগাতে যাই কিনা ৱাপাছ তাহান লগা জেগাতে ৰিটাৰ্ণ হৈ থাকে কোৱা আছে কোনটোতে তাহান লগা ড্ৰাইভাৰ দিলে এইটো গাড়ীৰ পৰা কণ্ট্ৰলটো তাহান হাৰাই যাইছে আৰু এইটো পঢ়িলে গাড়ীটো মানে কোনটো গাড়ীতে তাহান যাই থাকিছে এইটো গাড়ী দিলে আচানক পৰা ৰাস্তা লগা ছাইডতে পিট একটাটো লাগি না ইয়াতে ৱাটাৰ লগা দিয়ে মানে ৱাটাৰ পিট যোনটো পুৰা পানী খান ফুল কৰা থকা জেগাতে লাগি ন বুলি এইটো ড্ৰাইভাৰটো কণ্ট্ৰল আছে না গাড়ীটো উল্টা হৈ যাইছে কিনা জানিবলৈ পাইছে ইয়াতে চব ফেমিলি মেম্বাৰ্ছ খান কোৱা নিচিনা 7জন মানুহ খান দিলে তাহাঁতো মৰি যাইছে 7জন লগা মাজতে বাচ্চা খান বি থাকিছে নোকোৱা আছে এইটো হাদছা হোৱাৰ লগে লগে বোলে পুলিচ খান পৰা আৰু অফিচিয়েলছ খান পৰাতো এইটো স্পটতে পুঞ্জি কিনা চব মানুহ খান কি বোলে তাহান পৰা ৰেস্কিউ কৰিবলৈ শুৰু কৰি নাছে হ'লেবি
আন অপসোস পৰা দিলে খবৰ এটা আহি থকা দেই সাতজন মানুহ খান কেবি পুলিচ খান বা কোন কেবি বচাবলৈ পৰা নাই কৈ না খবৰ আহি থকা দিলে অগ্নিকাণ্ড চব কেবি জনাই দি আছে আমাৰ লগা মেইন লেণ্ড ইণ্ডিয়া দিবলৈ মানে নৰ্থ ইষ্ট লগা বাহাৰ দিবলৈ বেছি কিচিম কিচিম লগা হাদচা দিবলৈ আমাৰ সদায় বি শুনিবলৈ পায় ইটো নিচিনা এটা বেছি ফানি আৰু এটা বেছি অপচোস খবৰ কোনটো দিবলৈ ইয়াতে উত্তৰ প্ৰদেশ লগা শান্তি নগৰ কলনী দি মাইকী একজন কোন পৰা বুলি মানুহ খান লগা ঘৰতে কাম কৰি থকা মানে নকৰাণী কইনা কোৱা নহ'লেবি মেট খান কইনা কোৱা দুটি তাই খান পৰা দো মাইকী ইটো মেট পৰা দিবলৈ মালিক খানকে ৰুটি বনাই থকা সময় দিবলৈ ইটো যোনটো আটা যোনটো বোলে ৱেট দে পানী বুলি এইটো দি কিনে ৰুটি বনাব তো সেইটো বনাই থকা সময় দে পানী নাদি কিনে তাইৰ পৰা দিলে পিচাব দিছে কিনে কোৱা আছে এইটো পিচাব দি কিনে বোলে আটাৰ লগতে মিক্স কৰি কিনে ৰুটি বনাই কিনে বোলে মালিক খানকে খিলাবলৈ দি থাকিছে কোৱা আছে কিন্তু বোলে ইয়াতে মালিক পৰাটো আচানক পৰা বুলি এইটো জেগাতে পুজি কিনে তাই তাইৰ লগা যোনটো পিচাব খান মিক্স কৰা দিলে তাইৰ পৰা ভিডিঅ' খান বি ৰেকৰ্ড কৰিছে কোৱা আছে আৰু এইটো তাই মালিক পৰা দিলে তাইকে ৰেড হেণ্ড ধৰিছে কিনে বি জনালৈ পাই আছে ইয়াতে বোলে মালিক পৰাটো তাইকে সোধা সুধি কৰি থকা সময়তে মাইকী কোনটো মেট থাকিছে তাইৰ পৰা দিলে মই পৰা দিনে পিচাব খান মিক্স কৰা নহয় কিনা মানে তাইৰ পৰা নিজৰ লগা গুলটি মানিবলৈতো ৰেডি হৈ কিনে থকা নাই হ'লেবি মালিক পৰা যেতিয়া তাইকে ভিডিঅ' দেখাইছে এইটো ভিডিঅ' দেখাৰ পিছত তাইৰ পৰা নিজৰ গুলটি মানিছে কিনে কোৱা আছে তাইকে দিলে এতিয়া চেকশ্যন 272 ইণ্ডিয়ান পেনেল কোড লগা হিচাপ পৰা দিলে পুলিচ খান পৰা গ্ৰেপ্তাৰ কৰি কিনে এতিয়া পুলিচ খান পৰা ইনভেষ্টিগেশ্যনটো কৰি আছে কিনা খবৰ আহি থকাটো আপুনি খান চব কেবি জনাই দি আছে পাৱাৰ ডিপাৰ্টমেণ্ট খান পৰা দিলে খবৰ কৰিছে কি অক্টোবৰ 21 লগা দিন পৰা নৱেম্বৰ 16 লগা দিন তাক বুলি কোনটো ভেজিটেশ্যন ক্লিয়াৰেন্স খান দিবলৈ হ'বলৈ আছে ইটোলৈ স্পেচিয়েলি 132 কেবি আৰু 66 কেবি ট্ৰান্সমিশ্যন লাইন্স খান কোনটো মকক চুং দিলে এইটো খান হ'বলৈ আছে কিনে তাৰ পৰা খবৰ কৰিছে আৰু এইটোৰ পৰা দিলে পাৱাৰ শ্বাটডাউন হ'ব মানে কাৰেণ্ট খান নাথাকিব কাৰেণ্ট খান দিলে তাৰ পৰা কাট কৰিব ইটোলৈ ফজিৰ 8 বজাৰ পৰা শ্যাম লগা 4 বজাত বুলি এইটো পাৱাৰ শ্বাটডাউনটো থাকিব মানে ইলেক্ট্ৰিচিটি দিলে এইটো কাট ডাউন কৰিব এইটো অক্টোবৰ 21 পৰা নৱেম্বৰ 16 লগা দিনটো কোনে জানিব পাৰিছে এতিয়া যোন যিটো পাৱাৰ কাট ডাউন হ'বলৈ আছে নহ'লে পাৱাৰ শ্বাটডাউন হ'বলৈ আছে এইটোলৈ কোনটো কোনটো এৰিয়াতে হ'বলৈ আছে বুলি চাংটংগিয়া আৰু তুলি চাব ডিভিজনছ খান লংলেং মন জনেবদো আৰু লংনাক আৰু মাংকোলেম্বা চাব ডিভিজনছ খান দি এইটো পাৱাৰ শ্বাটডাউনটো হ'বলৈ আছে কিনে বি পাৱাৰ ডিপাৰ্টমেণ্ট পৰা খবৰ কৰিছে ডেটছ ইট এভৰি ওৱান থেংক ইউ চ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' ব্লেছড ডে হেড